আমি আজি দ্বিঘাত সূত্র ব্যবহার কৰি পিনি এটা দ্বিঘাত সমীকৰণৰ কেনেকে সমাধান উলিয়াব লাগে তাৰ ওপৰত কেইটামান অংক কৰিবলৈ গৈ আছোঁ। এইটো এক্সাৰচাইজ 4.3 পৰা কুৱেশ্যন নম্বৰ 1ৰ 1টো লৈছোঁ। সেইটো হৈছে 2x² মাইনাছ 7x প্লাছ 3 ইজ ইকুৱেল টু 0। ইয়াত আমাৰ প্ৰথম কামটো কি হ'ব, এ বি আৰু চিৰ মানকেইটা নিৰ্ণয় কৰাটো। তো আমি জানো এ কি হয় এক্স স্কুৱেৰৰ সহগ, কিমান হ'ব 2, বি কি হয় এক্সৰ সহগ, কিমান হ'ব মাইনাছ 7, চি কি হয় ধ্ৰুৱক যিটো কনষ্টেণ্ট টাৰ্ম সেইটো হ'ল আমাৰ 3। এতিয়া আমাৰ দ্বিঘাত সূত্ৰটো তোমালোকে মুখস্থ কৰি ল'বা, এক্স ইজ ইকুৱেল টু কি হয় মাইনাছ বি। তাৰ আগতে এটা কাম কৰি ল'ব লাগিব, আমি বিবেচিকাটো উলিয়াই চাব লাগিব। কেলেকি বিবেচিকাটো কেলৈ উলিয়াবলৈ লাগে, কেলেকি সমীকৰণটোৰ দ্বিঘাত সমীকৰণটোৰ মূল নাথাকিবও পাৰে, হয়নে? গতিকে আমি বিবেচিকাটো উলিয়াই চাব লাগিব, তাৰপিছত আমি মূলকেইটা নিৰ্ণয় কৰিম। গতিকে বিবেচিকা ইজ ইকুৱেল টু কি হয় বি স্কুৱেৰ মাইনাছ 4ac। এতিয়া বিৰ জেগাত মাইনাছ 7 বহাম আমি, মাইনাছ 7 স্কুৱেৰ মাইনাছ 4 ইনটু এ ইনটু চি, এৰ মানটো কিমান 2, তো ইনটু 2 ইনটু চিৰ মানটো কিমান 3 হ'ল, ইজ ইকুৱেল টু মাইনাছ 7ক স্কুৱেৰ কৰিলে কিমান হ'ব 7 ইনটু 7 49, আৰু মাইনাছে মাইনাছে প্লাছ হৈ যাব, তো মাইনাছ 7 ইনটু মাইনাছ 7 প্লাছ 49 মাইনাছ, এই তিনিটা সংখ্যা যদি পূৰণ কৰা 4 2 8 8 3 20 4, এতিয়া 49ৰ পৰা 24 মাইনাছ কৰা 5 25, আৰু 25টো কি সংখ্যা, ঋণাত্মক নে ধনাত্মক, ধনাত্মক সংখ্যা, তাৰমানে কি গ্ৰেটাৰ দেন 0। যেতিয়াই গ্ৰেটাৰ দেন 0 হয় আমি মূলৰ প্ৰকৃতি তোমালোকক পঢ়াইছিলোঁ ক'বলৈ পাৰোঁ, কি ক'বলৈ পাৰোঁ, ইয়াৰ দুটা বাস্তৱ, স্পষ্ট দুটা বাস্তৱ মূল আছে, হয়নে? গতিকে আমি এতিয়া মূলকেইটা নিৰ্ণয় কৰিম। মূলকেইটা নিৰ্ণয় কৰিবলৈ আমি দ্বিঘাত সূত্ৰটো লিখিম, এক্স ইজ ইকুৱেল টু মাইনাছ বি প্লাছ ৰুট অভাৰ অফ বি স্কুৱেৰ মাইনাছ 4ac ডিভাইডেড বাই 2a, এটা মূল হ'ব এইটো, ইজ ইকুৱেল টু মানবোৰ বহাই যোৱা মাইনাছ বি, বিৰ মান মাইনাছ আছে গতিকে মাইনাছ লিখিলোঁ, আৰু বিৰ মানটো আমাৰ কিমান হয় মাইনাছ 7, গতিকে ব্ৰেকেটৰ ভিতৰত মাইনাছ 7 লিখিলোঁ, প্লাছ ৰুট অভাৰ অফ বি স্কুৱেৰ মাইনাছ 4ac, অলৰেডি আমি মানটো উলিয়াই থৈছোঁ কিমান হয় 25, হয়নে? গতিকে স্কুৱেৰ ৰুটৰ ভিতৰত 25 লিখিলোঁ, ডিভাইডেড বাই 2a, 2a মানে 2 ইনটু a, 2 ইনটু a মানটো হৈছে 2। এতিয়া মাইনাছ মাইনাছ এইটো হ'ব কিমান, প্লাছ 7 প্লাছ ৰুট অভাৰ অফ 25 কিমান হ'ব 5, ডিভাইডেড বাই 2 ইনটু 2 কিমান হ'ব 4, ইজ ইকুৱেল টু 7 প্লাছ 5 কিমান হ'ব 12/4, আৰু 12ক 4ৰে হৰণ কৰিলে আমি পাওঁ 3, হয়নে? গতিকে এটা মূল হ'ল 3, আৰু আনটো মূল কি হ'ব, আকৌ দুইঘাত সূত্ৰটো লিখিম, মাইনাছ বি, এবাৰ আমি প্লাছ ল'লোঁ, এবাৰ আমি কি ল'ম মাইনাছ ল'ম, মাইনাছ বাকীখিনি একেই, বি স্কুৱেৰ মাইনাছ 4ac ডিভাইডেড বাই 2a ইজ ইকুৱেল টু মাইনাছ, বিৰ মানটো কিমান আছিলে মাইনাছ 7 মাইনাছ ৰুট অভাৰ অফ বি স্কুৱেৰ মাইনাছ 4ac হ'ল আমাৰ বিবেচিকা, আৰু বিবেচিকাৰ মানটো আমি উলিয়াই থৈছিলোঁ, কিমান পাইছিলোঁ 25 পাইছিলোঁ, ডিভাইডেড বাই 2a, এৰ মানটো হৈছে আমাৰ 2, ইজ ইকুৱেল টু এইটো হ'ব আমাৰ প্লাছ 7,
আৰু মাইনাছ ৰুট অভাৰ অফ 25ৰ মানটো হ'ল 5 ডিভাইডেড বাই 2 ইনটু 2 4 তো 7ৰ পৰা 5 গ'লে বাকী থাকিলে 2 বাই 4 ইজ ইকুৱেল টু 2 2 2 জা 4 1 বাই 2 গতিকে মূলকেইটা কি হ'ল গতিকে এক্সৰ মানকেইটা বা দ্বিঘাত সমীকৰণ সূত্ৰত সমীকৰণটোৰ মূল দুটা হ'ল 3 আৰু 1 বাই 2